Hi, Morpahi. Welcome to my channel Paint Your Highway. Today, we will talk about this topic. I will write message and comments on this topic. This topic is long distance relationship. So, today, we will talk about this long distance relationship. That is long, distance, and relationship. So, more kothar mote moi kom je long distance relationship to mane ki je apuni aru apunar partner beleg beleg jagat ase, correct? Etia jetia loike apunar aru apunar partneror biya nohoy tetia hole eneu apunaloke ekeloge na thake. So 24/7 apuni apunar partneror logot na thake, apuni durot thake. So that means distance, apunar aru apunar partneror majat distance eta thake. এটা লং তেতিয়া ঘুমাই যায় যেতিয়া আপুনি আৰু আপোনাৰ পাৰ্টনাৰ দূৰে দূৰে থাকে, মানে আপুনি ধৰক আছে আপাৰ আসামত, আপোনাৰ পাৰ্টনাৰ আছে লোৱাৰ আসামত, বা আপোনাৰ পাৰ্টনাৰ অসমৰ বাহিৰত আছে, আপুনি অসমত আছে, সো দ্যাট হৈ যায় লং ডিসটেন্স ৰিলেশ্বনশিপ। এটা ডিসটেন্স ৰিলেশ্বনশিপে হওক বা লং ডিসটেন্স ৰিলেশ্বনশিপে হওক কথাটো একেটাই। আপুনি যেতিয়া আপোনাৰ পাৰ্টনাৰৰ পৰা আঁতৰি থাকে বা আপুনি যেতিয়া আপোনাৰ ঘৰলৈ উভতি যায় বা আপোনাৰ পাৰ্টনাৰ ঘৰলৈ উভতি যায়, তেতিয়া আপোনাৰ পাৰ্টনাৰ কি কৰি থাকে বা আপুনি কি কৰি থাকে আপোনাৰ পাৰ্টনাৰে গম নাপায়, আপুনিও গম নাপায়। কিন্তু এটা কৰবাত স্যাটিসফ্যাকশন এটা থাকে যে কাইলৈ মই মোৰ পাৰ্টনাৰক লগ পাম, কাৰেক্ট? সো যেতিয়া আপোনাৰ পাৰ্টনাৰে আপোনাক ক'ব, ফৰ এক্সাম্পল, এতিয়া হু পিছত কথা পাতিম, কৰবাত এটা আপোনাৰ স্যাটিসফ্যাকশন থাকে যে ঠিক আছে হৈ যাও, কাইলৈ তো লগ পামে। কিন্তু লং ডিসটেন্স ৰিলেশ্বন যেতিয়া হৈ যায় তেতিয়া আকৌ এটোই প্ৰবলেম হৈ যায়। যদি আপোনাৰ পাৰ্টনাৰে কেনেবাকে কৈ দিয়ে ঠিক আছে এতিয়া হু পিছত কথা পাতিম, তেতিয়া আপোনাৰ মাইন্ডত এটো আহি যায় একটো তুমি ইমান দূৰত থাকা আৰু তাৰ ওপৰি তোমাৰ কথা পাতিবলৈও সময় নাই, লগটো আমি নাপাওঁই, কাৰেক্ট? সো দ্য অনলি প্ৰবলেম ইন দিস থিং ইজ আ ডিসটেন্স, আৰু এই ডিসটেন্সটো আমি নিজে আনিছো। এতিয়া 200 কিলোমিটাৰ হওক, 300 কিলোমিটাৰ হওক, 500 কিলোমিটাৰ হওক, ডাজেন্ট ম্যাটাৰ। আপোনাৰ পাৰ্টনাৰ যতেই নাথাকক, মৰম আপোনাৰ কেতিয়াও কমি নাযায়। কিন্তু ডিসটেন্সটো আমি নিজে আনিলো। এটা ৰিলেশ্বনশিপত দূৰত্বটো আমি নিজে আনিলো, যেতিয়া আমি নিজে নিজে কিছুমান কথা ভাবিলো। সো যেতিয়া আপোনাৰ পাৰ্টনাৰ আপোনাৰ পৰা আঁতৰি থাকে, তিনিটা বস্তু খুব দৰকাৰী। হেতু হৈছে পেশেন্স, ট্ৰাষ্ট আৰু আণ্ডাৰষ্টেণ্ডিং। আপোনাৰ আণ্ডাৰষ্টেণ্ডিংটো থাকিব লাগিব আপোনাৰ পাৰ্টনাৰৰ সৈতে। সো যদি আপোনাৰ পাৰ্টনাৰে কেতিয়াবা কয় যে আজি কথা পাতিবলৈ মন নাই, তেতিয়া আপুনি বুজিব লাগিব কিয় মন নাই। বা যদি আপোনাৰ পাৰ্টনাৰৰ যদি কথা পাতিবলৈ বেছি মন গৈছে, তেতিয়াহলে আপুনি বুজিব লাগিব কিয় মন গৈছে। আৰু এটা কথা, আজি আপুনি যদি আপোনাৰ পৰিয়ালৰ সৈতে আছে, মানে মা দেউতা দাদা ভাইটি ভণ্টি বা আপুনি যদি তেওঁলোকৰ লগত আছে, আৰু আপোনাৰ পাৰ্টনাৰ যাৰ সৈতে আপুনি লং ডিসটেন্স ৰিলেশ্বনশিপত আছে, তেওঁ যদি নিজৰ পৰিয়ালৰ সৈতে নাই, মানে তেওঁ যদি বেলেগ জায়গাত অকলে আছে, তেতিয়া সেই সিচুৱেশনটো কমপ্লিটলি বেলেগ হৈ যায়। কাৰণ এটা কথা মনত ৰাখিব যে আপোনাক সাবলৈ, হুধিবলৈ, জানিবলৈ এটলিষ্ট ঘৰত কোনোবা আছে, কিন্তু আপোনাৰ পাৰ্টনাৰৰ ওচৰত কোনো নাই। তেওঁ নিজে নিজৰ টেক কেয়াৰ কৰিব লাগিব, নিজে নিজকে হুধিব লাগিব, নিজে নিজৰ কথা ক'ব লাগিব, নিজে দৰ্জা খুলিব লাগিব, নিজে লাইট অন কৰিব লাগিব, নিজে লাইট অফ কৰি শুব লাগিব। কিন্তু আপোনাৰ ঘৰত এটলিষ্ট মা দেউতা দাদা ভণ্টি বাইদেউ আছে, যোনে এইখিনি কাম কৰি দিব পাৰে। সো সেইটো সিচুৱেশ্যন আৰু এইটো সিচুৱেশ্যনৰ মাজত বহুত ডিফাৰেন্স আছে। গতিকে আপুনি তেতিয়া আপোনাৰ পাৰ্টনাৰক বুজিব লাগিব, যেতিয়া আপোনাৰ পাৰ্টনাৰে কয় যে আজি মোৰ কথা পাতিবলৈ মন নাই, বা আজি মোৰ একদম অকলশৰীয়া ফিল হৈছে, বা তুমি মোক কিয় সময় দিয়া নাই। কাৰণ সেই অকলশৰীয়া যেটো সিচুৱেশ্যনত তেওঁ থাকে, সেই অকলে ৰুমটোত অকলে যেতিয়া থাকিব এজন ব্যক্তি, তেতিয়া তেওঁলোকৰ সেই সিচুৱেশ্যনটো হয়তো আমি বুজি নাপাম। সো লং ডিসটেন্স ৰিলেশ্বনশিপত যেতিয়া আপুনি থাকিব আৰু আপোনাৰ পাৰ্টনাৰ যদি অকলে থাকে, সেই বস্তুবোৰ আপুনি বুজিব লাগিব, সেই সিচুৱেশ্যনটো আপুনি বুজিব লাগিব। কেতিয়াবা হয়তো এনেকুৱা পৰিস্থিতি আহিব পাৰে যত আপুনি আপোনাৰ পাৰ্টনাৰক সময় দিয়া নাই, বা আপোনাৰ পাৰ্টনাৰে আপোনাক সময় দিয়া নাই, আৰু সেই সময়খিনি আপুনি বেলেগৰ পৰা পাইছে, কথাৰ জৰিয়তে হওক বা লগ পোৱাৰ জৰিয়তে হওক। আৰু যেটো এনেকুৱা লাগে যে ও মোক দেখোন ই বেছি বুজি পায়, ও মোক দেখোন তাইহে বেছি সময় দিয়ে, বাট সেইটো খন্তেকীয়া। যিজন মানুহৰ লগত বা যিজনী ছোৱালীৰ লগত আপুনি গোটেই জীৱন থাকিম বুলি ভাবিছে, সেই ছোৱালীজনীৰ জেগা বা সেই ল'ৰাজনৰ বা ব্যক্তিজনৰ জেগা এজন কম সময়ৰ বাবে ভাল লগা মানুহজনে ল'ব পাৰিবনে? ভাবি চাব। আৰু তাৰ পিছত ডিসিশনটো লব যে আপোনাৰ পাৰ্টনাৰে আপোনাক সময় কিয় দিয়া নাই বা আপোনাৰ পার্টনারে সময় দিয়া নাই সেই ভেমটো তেতিয়া আনিব গটিকে ডিসটেন্স রিলেশনশিপে হক বা লং ডিসটেন্স রিলেশনশিপে হক doesn't matter all that matters is belief understanding and trust আপুনি আপোনাৰ ঘৰত থাকে আপোনাৰ পাৰ্টনাৰ তেওঁৰ নিজৰ ঘৰত থাকে সেইটো ডিসটেন্স আপোনাৰ পাৰ্টনাৰ অসমৰ বাহিৰত থাকে বা আপুনি অসমৰ বাহিৰত থাকে হেতু ডিসটেন্স কিন্তু ডিসটেন্সে মৰম কমাই দিব নোৱাৰে গটিকে লং ডিসটেন্স ৰিলেশনশিপে হক বা শৰ্ট ডিসটেন্স ৰিলেশনশিপে হক বা ৰিলেশনশিপে হক হেতু আপোনাৰ ওপৰত ডিপেন্ড কৰিব আপুনি কিমান আপোনাৰ পাৰ্টনাৰক সময় দিছে বুজি পাইছে অল দ্যাট ম্যাটাৰ ইজ টাইম সো টাইম দিব হেতু বুজিব আৰু আশা কৰো যে যিখিনি কথা মই কৈছো অকমান হলেও আপোনাক সকাহ দিছে আৰু যদি সকাহ দিছে তেতিয়া হলে এই চ্যানেলটি লাইক সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিওটি শেয়াৰ কৰিবলৈ নাপাহৰিব আকৌ এবাৰ কম যদি ভাল পাব নোৱাৰে তেতিয়া হলে প্লিজ বেয়া নাপাব আৰু এতিয়া বিদায় লৈছো লগতে আপুনি আপোনাৰ কমেন্টছত মোক জনাই থাকিব যে কেনেকুৱা ধৰণৰ টপিকত আপুনি কথা পাতাটো বিচাৰে নেক্সট কি টপিকত কথা পাতাটো বিচাৰে সো এনেদৰে we will paint our highways together ধন্যবাদ